বাস্তুশাস্ত্ৰত ঘৰৰ স্থিতিৰ বাবে কেইটামান মহত্বপূৰ্ণ নিয়ম কোৱা হৈছে। ঘৰ নিৰ্মাণ কৰাৰ সময়ত ঘৰৰ স্থিতি ক'ত বনাব ইয়াৰ সঠিক ঠাই চিনাক্ত কৰাটো বহুত প্ৰয়োজনীয়। বাস্তুশাস্ত্ৰ অনুসৰি সঠিক দিশত তথা সঠিক ঠাইত বনোৱা স্থিতিয়ে আমাক উন্নতিৰ শিখৰলৈ লৈ যায়, নাইবা ভুল দিশত বনোৱা স্থিতিয়ে বহুত প্ৰকাৰৰ দোষ উৎপন্ন কৰে। বহুত ক্ষেত্ৰত মানুহে চিৰিৰ তলত বহুত কিবাকিবি বস্তু ৰাখি থয়, কিন্তু এইবোৰ চিৰিৰ তলত ৰাখিলে বাস্তুদোষৰ উৎপত্তি হয়। ঘৰৰ চিৰিৰ ওপৰত উঠোঁতে আমাৰ মুখখন কোনটো দিশত থাকিব লাগে, চিৰিত কি কি বস্তু ৰাখিব লাগে, কি কি বস্তু ৰাখিব নালাগে, ঘৰৰ কোনটো ৰুমৰ সন্মুখত চিৰি থাকিব নালাগে, চিৰিৰ সংখ্যা কিমান হ'ব লাগে, চিৰিৰ আৰম্ভ তথা শেষ কেনেকুৱা হ'ব লাগে, ঘৰৰ চিৰিত কেনেকুৱা ধৰণৰ শুভ চিহ্ন ৰাখিব লাগে, এই বিষয়ে বাস্তুশাস্ত্ৰত কিছুমান মহত্বপূৰ্ণ নিয়ম কোৱা হৈছে। যদি ঘৰৰ চিৰি সম্বন্ধীয় বাস্তুদোষ প্ৰথমতে উৎপন্ন হৈ আছে, তেনেহ'লে সেইটো দূৰ কৰাৰ বাবেও বাস্তুশাস্ত্ৰত কিছুমান উপায় উল্লেখ কৰা আছে, যাৰ বিষয়ে আজি আমি আপোনালোকক এইটো ভিডিঅ'ত ক'ম, যাৰ ফলত ঘৰত উৎপন্ন হোৱা বাস্তুদোষৰ পৰা আপুনি মুক্তি পাব, লগতে ঘৰত সুখ সমৃদ্ধি বৃদ্ধি হ'ব। তেনেহ'লে জানি লওঁ আহক ঘৰৰ চিৰিৰ ওপৰত উল্লেখ থকা কিছুমান মহত্বপূৰ্ণ নিয়মৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিস এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কথা হ'ল, বাস্তুশাস্ত্ৰ মতে ঘৰৰ চিৰি পূব দিশৰ পৰা পশ্চিম দিশলৈ অথবা উত্তৰ দিশৰ পৰা দক্ষিণ দিশলৈ যোৱা হ'ব লাগে। নম্বৰ দুই, এইটো কথা সদায় মনত ৰাখিব যে চিৰিৰে যেতিয়া প্ৰথম মহললৈ উঠি যাব, তেতিয়া আপোনাৰ মুখখন উত্তৰ পশ্চিম অথবা দক্ষিণ পূব দিশৰ ফালে হ'ব লাগিব। নম্বৰ তিনি, চিৰিৰ বাবে ঘৰৰ পশ্চিম, দক্ষিণ অথবা নৈঋক দিশটো সকলোতকৈ উত্তম মানা হয়। এনেকুৱা দিশত চিৰি বনালে অত্যন্ত শুভ আৰু মংগলকাৰী হয়। নম্বৰ চাৰি, ঘৰৰ চিৰি কেতিয়াও উত্তৰ নাইবা পূব দিশৰ ৱালৰ সৈতে সংযুক্ত হৈ থাকিব নালাগে। এই ৱালৰ পৰা চিৰিৰ দূৰত্ব কমচে কম 3 ইঞ্চি হ'ব লাগে। নম্বৰ পাঁচ, ঘৰৰ উত্তৰ পূব অথবা ঈশান কোণত চিৰি কেতিয়াও বনাব নালাগে। এইটো দিশত ঘৰৰ চিৰি বনালে আৰ্থিক সমস্যাৰ সৃষ্টি হয়। নম্বৰ ছয়, ঘৰৰ অগ্নিকোণত অৰ্থাৎ দক্ষিণ পূব কোণত চিৰি বনালে সন্তানৰ স্বাস্থ্যৰ ক্ষেত্ৰত বেয়া প্ৰভাৱ পৰে। নম্বৰ সাত, চিৰিৰ আৰম্ভণি আৰু শেষত দৰ্জা নিশ্চয় ৰাখিব। চিৰিৰ দৰ্জা পূব নাইবা দক্ষিণ দিশত হ'ব লাগে। নম্বৰ আঠ, এটা চিৰিৰ পৰা আন এটা চিৰিলৈ দূৰত্ব 9 ইঞ্চি হ'ব লাগে। ইয়াতকৈ অধিক দূৰত্ব ৰাখিব নালাগে। চিৰিৰ দূৰত্ব 9 ইঞ্চি হ'লে এটা চিৰি 11 ইঞ্চি ওখ হ'ব লাগে। নম্বৰ ন, ঘৰৰ চিৰি বেজুৰীয়া সংখ্যাৰে বনাব লাগে, যেনে ধৰক 5, 11, 17, 29 ইত্যাদি। চিৰিৰ নম্বৰৰ ক্ষেত্ৰত 0 থকাটো বৰ্জনীয়, যেনে ধৰক 10, 20, 30, 40 ইত্যাদি। এনেকুৱাকৈ চিৰি ৰাখিব নালাগে। নম্বৰ 10, চিৰিৰ দুয়োটা ফালে ৰেলিং নিশ্চয় বনাব। কিছুমান মানুহে চিৰিৰ তলত জোতা চেণ্ডেল ৰখাৰ বাবে ৰেক বনাই লয়, কিন্তু এইটো শুভ নহয়। চিৰিৰ তলৰ অংশটো সদায় খোলা ৰাখিব লাগে। ইয়াৰ ফলত ঘৰৰ ল'ৰা ছোৱালীবোৰৰ উচ্চ শিক্ষা লোৱাৰ বাবে সুবিধা হয়। নম্বৰ 11, পূজাঘৰ, পাকঘৰ, ষ্ট'ৰুম আদিত চিৰি বনাব নালাগে। চিৰিৰ তলত একো বস্তুৱে বনাব নালাগে, টয়লেটো বনাব নালাগে। যদি কোনোবা পুৰণি ঘৰত চিৰি ভুল দিশত বনোৱা হৈছে আৰু এই বাস্তুদোষটো সমাপ্ত কৰাৰ বাবে দক্ষিণ পশ্চিম দিশত এটা ৰুম বনাব লাগে। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।